কবিতাৰ শিৰোনাম ভাল পাওঁ তোমাক। কথা বিদ্যুৎ নাথ, আবৃত্তি দীপজ্যোতি নাথ। ভাল পাওঁ তোমাক। মই জীৱনটোৱেই বন্ধকত ৰাখি থম, তুমি কেৱল হাঁহিৰ মূল্য কোৱা। মই তোমাৰ মাজতেই হেৰাই যাম, তুমি মাথো তোমাৰ হৃদয়ত প্ৰৱেশ পথৰ ঠিকনা দিয়া। সপোন সপোন যেন লাগিছিল যদিও কথাবোৰ মনত, এতিয়া ভাবিলেচোন কিবা সেই সপোনবোৰে মনত বৰকৈ আমনি কৰে। ঐ শুনা, তোমাৰ মুখৰ ফালে চাবলৈ মোৰ অলপমানো সাহস নাই। হাঁহি মৰা শুনিলেই কিবা এটাই যেন ভাল লাগিছিল। সেই ভাল লগা কিবাটোতে যদি নাছিল জানো আমাৰ ভাল পোৱা। আজিও আমনি কৰে মোৰ মনটোৱে জানা। শুনা না, ঐ শুনা না বুলি কোৱা শব্দটোৱে। ঐ ছোৱালী শুনা, ভাল পাওঁ বুলি নকওঁ তোমাক, কিন্তু আজিও ভাল পাওঁ তোমাক।